পুনৰ স্তব্ধ মাজুলী যোৰহাট সংযোগী দলঙৰ নিৰ্মাণৰ কাম। দলং নিৰ্মাণত নিয়োজিত কৰ্মচাৰীয়ে এৰিছে মাজুলী। দহ দিনে বন্ধ হৈ আছে দলং নিৰ্মাণৰ কাম। কেতিয়া মাজুলীবাসীয়ে পাব সপোনৰ দলংখন? কাম বন্ধ হোৱাত উদ্বিগ্ন মাজুলীবাসী। আজি দহ দিন হ'ল বন্ধ হৈ আছে মাজুলী আৰু যোৰহাট সংযোগী দলঙৰ নিৰ্মাণ কাৰ্য। এই ঘটনাই আচলতে সমগ্ৰ মাজুলীবাসীক চিন্তিত আৰু উদ্বিগ্ন কৰি তুলিছে। কি এক ৰহস্যঘন কাৰণত আচলতে এই দলঙৰ নিৰ্মাণ কাৰ্য হঠাতে বন্ধ হৈ পৰিল? হয়, বিগত দহ দিন ধৰি বন্ধ হৈ আছে মাজুলী যোৰহাট সংযোগী দলঙৰ নিৰ্মাণৰ কাম। আৰু কিমান দিনলৈ দলংখনৰ নিৰ্মাণৰ কাৰ্য বন্ধ হৈ থাকিব তাৰো কোনো উত্তৰ নাই বিভাগৰ হাতত। কি কাৰণত হঠাতে বন্ধ হৈ পৰিল দলঙৰ কাম, ইয়াকে লৈ চিন্তা বৃদ্ধি পাইছে মাজুলীবাসীৰ। প্ৰায় 300-400 কৰ্মী নিয়োজিত হৈ আছিল এই দলংখনৰ নিৰ্মাণ কাৰ্যত। 2021ৰ 28 ফেব্ৰুৱাৰীত আধাৰশিলা স্থাপন কৰা হৈছিল দলংখনৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আনুষ্ঠানিকভাৱে স্থাপন কৰিছিল আধাৰশিলা। আধাৰশিলা স্থাপনৰ 8 মাহ পাছত আৰম্ভ হৈছিল দলং নিৰ্মাণৰ কাম। দলং নিৰ্মাণৰ বাবে কেন্দ্ৰীয় চৰকাৰে ধাৰ্য কৰিছিল 925,48,00,000 টকা। মুঠ 8.25 কিলোমিটাৰ দৈৰ্ঘ্যৰ আছিল দলংখন। এই দলংখনৰ নিৰ্মাণ কাৰ্য 2026ৰ ভিতৰত সম্পূৰ্ণ হ'ব বুলিও প্ৰতিশ্ৰুতি দিছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। স্বাভাৱিকতে এই খবৰে উৎফুল্লিত কৰিছিল মাজুলীবাসীক। কিন্তু বিগত 10টা দিনে মাজুলীৰ দক্ষিণ পাতৰ দলং নিৰ্মাণস্থলীত নিমাওমাও পৰিৱেশ। দলঙৰ নিৰ্মাণ কাৰ্য বন্ধ হোৱাত হতাশা বৃদ্ধি মাজুলীবাসীৰ। যে আজি 10 দিন ধৰি দলংখনৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ বন্ধ হৈ গৈছে, যিখন দলঙৰ যুদ্ধকালীন তৎপৰতাৰে কাম আৰম্ভ হৈছিল। ইয়াৰ যান্ত্ৰিক শব্দই সমগ্ৰ দক্ষিণ পাত অঞ্চলত এটা কোলাহলময় পৰিৱেশ সৃষ্টি কৰিছিলে। সমীপৱৰ্তী ৰাইজে উজাৰগৈ নিশা কটাবলগীয়া আছিলে। সেই স্থানত যেতিয়া নিমাওমাও পৰিৱেশ, আমি আচৰিত হৈছোঁ। যিখন দলঙক লৈ আমি গৌৰৱবোধ কৰিছিলোঁ, মাজুলীবাসী আৱেগ আৰু অনুভূতি জড়িত হৈ আছিলে। ৰাজ্য চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে সদৰ্মে আমাক বাৰম্বাৰ ইয়াৰ সংবাদ মাধ্যমত কৈ থৈ গৈছিলে, 26ত মই দলং উপহাৰ দিম আৰু বহাগৰ বিহুত মই এই দলঙতে ওপৰ উঠি গৈ লখিমপুৰলৈ গুচি যাম। কিন্তু বাস্তৱ ক্ষেত্ৰত সেয়া যেন এটা সাঁথৰলৈ গৈ আছে তেনেকুৱা প্ৰমাণ হৈছে। প্ৰত্যাশিত মাজুলী যোৰহাট সংযোগী দলংখনে যোগাযোগৰ ক্ষেত্ৰত এক আশাৰ বতৰা কঢ়িয়াইছিল মাজুলীলৈ, কিন্তু কাম বন্ধ হোৱাত পুনৰ অনিশ্চয়তাত মাজুলীবাসী। নিৰ্মাণ কাৰ্যত নিয়োজিত শ্ৰমিকেও মাজুলী এৰিছে দলঙৰ কাম বন্ধ হোৱাৰ বাবে। এতিয়া মাজুলীবাসীৰ মুখ্যমন্ত্ৰী আৰু চৰকাৰলৈ অনুৰোধ, শীঘ্ৰে সপোনৰ দলংখন নিৰ্মাণ কৰি দিয়ক। মাজুলীবাসীৰ সপোন বাস্তৱায়িত কৰক। মাজুলীৰ পৰা মৃতু খাটনীয়াৰ ৰিপৰ্ট, NKTV+।